ড্রাগসেন কেনে ধরলা? মই ধৰিছোঁ মানে মণিপুৰৰ পৰা এখন বাছ আহিছে, এখন বাছ আহি থাকোঁতে ৰখালোঁ চেকিঙত, ৰখাই থাকোঁতে তাৰপিছত মই উঠিলোঁ, উঠি ফটককে মই উঠি ইঞ্জিনটো খুলিব দিলোঁ ড্ৰাইভাৰক, তাৰপিছত ইঞ্জিনটো খুলি তাৰপিছত বস্তুখিনি ইঞ্জিনটোৱে দেখা পাই আছে কিন্তু বস্তু দেখা নাই। তাৰপিছত মই ভাবিলোঁ কি নাই মোৰ ছাছপেক্ট আছে, কাৰণ মই ইয়াত থাকিব পাৰে, কাৰণ ইঞ্জিনত মই শুনা পাইছোঁ এই ড্ৰাগছখিনি ইঞ্জিনত সোমাই লৈ যায় বুলি মই শুনা পাইছোঁ। গতিকে মই কি কৰিলোঁ, হাতটো যি একদম ইঞ্জিনটো গৰম আছিলে, বহুত গৰম আছিলে, তাৰপিছত মই হাতটো সোমাই চালোঁ, সোমাই চাই থাকোঁতে তাৰপিছত সোমাওঁতে বস্তুখিনি পালোঁ, তাৰপিছত বস্তুখিনি পাওঁতে মই ওলালোঁ, ওলাওঁতে ড্ৰাইভাৰে মোক ক'লে কি হেই ৰ ৰ ৰবা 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 ৰখিয়ে না ৰখিয়ে না ৰখিয়ে না, তাৰপিছত মোক পইচা দিলে, পইচা মানে এনেকৈ পইচা দিছে 500 টকীয়া একদম ডাঙৰ একদম এনেকৈ গধুৰ অৰ্জনত দিছিলে মোক, কিন্তু মই চোৱা নাই মোৰ পকেটত ভৰাই দিছে একদম লি লিজিয়ে। মই কৈছোঁ হেই কিয় হাম কিয় লেগা, মই কৈ পেলাই মই একদম পইচাটো আকৌ পকেটৰ পৰা উলিয়াই তাৰপিছত মই আকৌ ড্ৰাইভাৰ হাতত দি দিছোঁ, নেই হ'গা ইয়ে চব নেই চলেগা, ডিউটি মে ইয়ে পইচা নেই চলেগা, তাৰপিছত মই দি দিলোঁ, তাৰপিছত আকৌ মোক আকৌ দুবাৰ তিনিবাৰ পকেটত ভৰাই আছে তথাপিও মই লোৱা নাই, তাৰপিছত নেই হ'গা, তাৰপিছত মই ক'লোঁ আমাৰ ও ও চি চাহাব হে অৰ ছেকেণ্ড অফিচাৰ হে উচক হাম ইনফৰ্ম কৰেগা কৰেগা ওই লোক কৰেগা, হাম তো ছোটা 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 মোটা আদমি হে হাম ডিছাৰ্জ নাই কৰেগা। তাৰপিছত একদম ড্ৰাইভাৰটো মানে কান্দি ধৰি পেলালে আৰু, পইচা মই নললোঁ কান্দি ধৰি পেলালে, তাৰপিছত মই ও চি চাৰক ফোন মাৰিলোঁ, তাৰপিছত আমাৰ ছেকেণ্ড ছাৰকো ফোন মাৰিলোঁ, তাৰপিছত ও চি ছাৰ ছেকেণ্ড ছাৰ আহিলে, তাৰপিছত বস্তুখিনি তাৰপিছত ও চি ছাৰ উঠি আহিলে, ছেকেণ্ড ছাৰ উঠি আহিলে, তাৰপিছত বস্তুটো ক'ত বৰ্চিং, তাৰপিছত মই ক'লোঁ ছাৰ এইখিনিত বস্তু কেইটুকুৰা আছে, মই ক'লোঁ 3 টুকুৰা আছে ছাৰ, তাৰপিছত মই ক'লোঁ ও চি ছাৰক ক'লোঁ, তাৰপিছত মোক পইচা যাচি আছিলে মই পইচা লোৱা নাই ছাৰ, 1 টুকুৰা পইচা আছিলে, তাৰপিছত ড্ৰাইভাৰো আছিলে হাঁ হাঁ উচক হাম পইচা দিয়া থাকোঁ, এইটো ড্ৰাইভাৰো নিজে খুদ হেৰি কৰিছে আৰু। এতিয়া আপুনি এটা কথা গম পাইছেনে যে ডিজিপিয়ে যে আপোনাক 1 লাখ টকা এটা পুরস্কার দিছে, আপুনি এটা কথা গম পাইছেনে? গমটো পাইছো, পাইছে। কেনে লাগিছে আপোনাৰ? মোৰ বিৰাট ভাল লাগিছে, আনন্দ লাগিছে, ভাল লাগিছে। আৰু আগতো মই ডিজিপি ছাৰৰ মই চাৰ্টিফিকেট পাইছো, ৰিৱাৰ্ড পাইছো চাৰ্টিফিকেট ডিজিপি ছাৰৰ, গতিকে মোৰ বহুত আনন্দ লাগিছে। নিকা আৰু সততাৰে আৰক্ষীৰ সেৱা কৰি কেনেকুৱা লাগে? একদম ভাল লাগিছে, ভাল লাগিছে, বহুত ভাল লাগিছে। আমাৰ মানে এটা ইনফৰ্মেশ্যন আছিলে যে নৈশ যিখিনি নাইট ছুপাৰ আছে তাত মানে মণিপুৰৰ পৰা এনেকুৱা ড্ৰাগজাতীয় সামগ্ৰী মানে বিভিন্ন ৰাজ্যলৈ নিব পাৰে, সেই অনুপাতে আমি সকলোবিলাক গাড়ীক আমাৰ নাকা চেকিং পাৰ্টিৰ সহায়ত স্পেচিয়েলি পুৰা ষ্ট্ৰিক্টলি চেক কৰা হৈছিলে, আৰু চেক কৰাৰ ফলত এখন গাড়ীত 3 কেজি মেথামফেটামাইন পোৱা গৈছে, যিটো ক্ৰিষ্টেল চিয়াবু বুলি কয়, আৰু সেইটো আনুমানিক বজাৰ মূল্য 12 কোটি বুলি জানিব পৰা গৈছে। আৰু আটাইতকৈ উল্লেখজনক কথা যে এই বস্তুখিনি সৰবৰাহ কৰিছিলে চেন্নাইৰ দুগৰাকী মহিলা, তেওঁলোকৰ নাম হৈছে এগৰাকী নাম হৈছে পাঞ্জা বৰ্ণম আৰু এগৰাকী নাম হৈছে লক্ষ্মী ডি, গতিকে দুইগৰাকী চেন্নাই, আৰু তেওঁলোকে মণিপুৰৰ পৰা চেন্নাইলৈ সৰবৰাহ কৰি লৈ গৈ আছিলে, আৰু এই ক্ষেত্ৰত ড্ৰাইভাৰো জড়িত হৈ আছিলে, গতিকে ড্ৰাইভাৰেও জ্ঞাত আছিলে, গতিকে ড্ৰাইভাৰৰ ইঞ্জিনৰ যিটো ছিক্ৰেট চেম্বাৰ আছে তাৰ তলত বহুত টেকনিকেলি লৈ গৈছিলে, তাত পোৱা গৈছে, আৰু ড্ৰাইভাৰ আমি গাড়ীখনকো চিজ কৰিছোঁ, ড্ৰাইভাৰকো গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে। গতিকে আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা হৈছে কি ড্ৰাইভাৰজনে আমাৰ যিকেইজন ডিউটিত আছিলে, বিশেষকৈ এজন হোমগাৰ্ডে বস্তুটো ভিতৰত পাইছিলে সেই সময়ত বিচাৰি, অন্যসকল গোটেইসকল ষ্টাফে ভালকেনে চেকিং কৰিছে, তেতিয়া পাওঁতে যিহেতু তেওঁ চেম্বাৰটোত অকলে আছিলে তেতিয়া ড্ৰাইভাৰজনে তেওঁক নগদ টকা 1 ভোজন পৰিমাণৰ টকা দি পেলাই হোমগাৰ্ডজনক গৃহৰক্ষী আমাৰ বৰসিং বে তেখেতক দি পেলাই পইচাটো পাৰ হ'ব বিচাৰিছিলে, কিন্তু তেখেতে সেইটো বস্তু মানে ডাইৰেক্ট ড্ৰাইভাৰজনক তেতিয়া তেওঁ হাতে লোতে বস্তুটো ধৰে আৰু আমি তেখেতলোকক কৰায়ত্ব কৰোঁ। তেতিয়া ড্ৰাগছৰ বিৰুদ্ধে আপোনালোকৰ অভিযান অব্যাহত আছে, হয়। এইটো মেথামফেটামাইন, এইটো চিয়াবু বুলি কয় এটা, এইটো কেমিকেল হিচাপে ইউজ কৰা হয়।